গান শুনিম কিন্তু দেই মুদত আছে নে গান শুনোৱাৰ গিটাৰখন আছে গান এটা গাম জানো গান এটি সৰু অনুৰোধ জনাইছো আপোনাক গাবলৈ সহযাত্ৰী সকলেও অকমান ধুনীয়াকে বহি শুনকচোন জুবিন আমাক কি শুনাই এটো গান মই ৰিলিজ কৰা নাই কিন্তু মোৰ শিলা এলবামটোত মই 12টা গান কৰিছো টোটেল বাহ ছটা মান ৰিলিজ হৈছে 6টা মান ৰিলিজ কৰা নাই মই কাৰণ ভিডিঅ' বিলাক কৰিবলৈ টাইম পোৱা নাই আৰু এটো একদম নতুন গান এটো মই হস্পিটেলত বনোৱা গান 4-5টা মান 4টা গান বনাইছিলো হস্পিটেলত এটা বম্বেত আছিল মানে আপুনি যেতিয়া হস্পিটেলত আছিল মই 3 মাহ থাকিল ন হস্পিটেলত আগৰ বেমাৰ হ'ল ও তেতিয়া সৃষ্টি মানে তেতিয়া মই সব পাহৰি গৈছিলো কিন্তু গান বনাবলৈ পৰা নাছিল কাৰণ আপুনি গানৰ মানুহ সো আমি শুনিম হেতু ন যাত্ৰা পাৰ্টি ৰেডি তোমার নীলি কথার দরে তোমার নীলি কথার দরে সপোন রাতি সকল খরে বকুল বনৰ সুবাস জাগে বকুল বনৰ সুবাস জাগে তোমার নীলি কথার দরে তোমার নীলি কথার দরে উটি বাহি যায় মুখ তোমার নিবিড় আকাশ হলে উঠি ভাগি যায় মুখ তোমার নিবিড় আকাশ হলে সপোন রাতি সকল খৰে বকুল বনৰ সুবাস জাগে বকুল বনৰ সুবাস জাগে তোমাৰ নীলি কথাৰ দৰে তোমাৰ নীলি কথাৰ দৰে Oh my abegging so my god মই ইমান ধুনীয়া উফ সেইটো সময়ত মানে মোৰ বম্বে ঘৰত এটা হাৰমনিয়াম আছে এটো মই লৈ আহিলো মানে মোৰ হস্পিটেলত থাকোতে একো কথা মনত নাই কাকো চিনি নাপাওঁ কেনেকুৱা